এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আশা করো আপনার সকলোরে খবর ভাল এইকেদিন ইমান বেশি গরম পড়েছে সো কলকো ওলাই যাবা নাই বরষুণ দিলেও বরষুণ বলে কলকো ওলাই যাব নো আক রোদ দিলেও গরম গরম বলে কলকো ওলাই যাব নো মতো বরষুণ দিলে যদি ওলাই যাব পারো কিন্তু মানে রোদত গরমত অকন ওলাই যাব নো সো আজি ঘরতে থাকিম আর এটা ভাবিছো অকনমান মো কিতাবখিনি সিজিল লগাও মানে নগাঁওয়ার অহার পিছ মই কিতাববো ভালকে সিজিল করা হওয়াই নাই থই দিয়া হয়েছে টেবুলতে মানে লিটারেচার কিতাব ল্যাঙ্গুয়েজের কিতাব বা বহিব উপন্যাসবো তেনেকৈ ভাগ ভাগ করে সিজিল করে থা হওয়া নাই সো ভাবিছো এতিয়া সেইবোৰকে অকনমান সিজিল করে লং এইফালে পুরা বিছনাতে এনেদরে খেসেং মেসেংকো উলিয়াই লোসো দেখিলে অলপান বেয়া লাগিছে যদিও এনেদরে উলিয়াই ললে মিলাই মিলাই থবলৈ সুবিধা হয় এইফালে এয়া মই অলপান সিজিল করলোয় এয়া ক্লাসত পহুয়া কিতাববোৰ এফালো এয়া আৰু এয়া উপন্যাস মই এক্সট্রাক রাখিছো এয়া অসীমত যার হেয়াল সীমা মামরে ধরা তরুয়াল এনেদরে রাখিছো আৰু এইফালে এয়া মেগাজিনবোৰ এয়া হাথুরি গৰিয়সী প্ৰকাশ এনেদৰে আৰু এইফালে এয়া নাটকবোৰ এনেদৰে ৰাখিছোঁ আৰু এয়া বহি এইফালে এয়া বহি আৰু সেইবোৰ হৈছে ছেমিনাৰ এছাইনমেণ্ট সেইবোৰ আগতে জেৰক্স কৰি ৰখা হয় ন সেইবোৰ তাতে তেনেকৈ ৰাখিম জেৰক্সখিনি আৰু এইফালে এইবোৰো বহি আছে আৰু এইফালে এয়া এইটো চিজিল কৰিবলৈ আছে এইবোৰ যেনেকৈ তেনেকৈ ভৰাই থোৱা আছে মিলাই ল'ব লাগিব আৰু সেইফালে সেয়া দেখিছেনে সেয়া মই মানে পেলাই দিছোঁ সেয়া নালাগে আৰু এতিয়া এইবোৰ মই সববোৰ সিজিল কৰি লওঁ সো মোৰ কিতাপ বহিবোৰ সিজিল কৰি হৈ গ'ল বহুত বেছি গৰম উঠি গ'ল কাৰণ ফেনখন অফ কৰি লৈছিলোঁ ফেনখন অন কৰি ল'লে পেজবোৰ উৰি উৰি একেবাৰে বিছনা তল পাইছিলেগৈ সেইকাৰণে ফেনখন অফ কৰি ল'লোঁ আৰু এইফালে এয়া বুক শ্বেল্ফৰ কিতাপখিনি ভালকৈ সিজিল কৰা নহ'লেই কিন্তু মই টেবুলখনৰ কিতাপখিনি ভাগ ভাগ কৰি ভালকৈ সিজিল কৰি ল'লোঁ বাৰু এইফালে এয়া মোৰ কিতাপ বহিবোৰ ভালকৈ ভাগ ভাগ কৰি সিজিল কৰি থৈ ল'লোঁ আৰু এইফালে এয়া মোৰ এইটো মোবাইল চাৰ্জত লগাই থৈছোঁ আৰু এইখন দেখিছেনে এই ছুইচ বৰ্ডখন আগতে দেখিবলৈ অলপ বেয়া আছিলে কিন্তু মই ডি আই ৱাই কৰি অলপমান ধুনীয়া কৰি দিলোঁ ওপৰলৈ এয়া সৰস্বতী মাৰ ফটো যিখন একেবাৰে মোৰ লগত এল পি স্কুলৰ পৰাই আছে আৰু এইখন মোৰ টেবুলখন আৰু কলম পেঞ্চিলবোৰ মই ইয়াতেই থৈছোঁ এই ছেকেণ্ড কাপটোত দেখিছেনে এইকেইটাও মই নিজে বনোৱা হয় ইয়াতে ডেটল চেটল কিবাকিবি সুমিয়াই থৈছোঁ আৰু এয়া লাষ্টৰ কাপটোত আছে কিবাকিবি আৰু এইফাললৈ এই মটকাকেইটা চাওক এইকেইটা মই নিজে বনোৱা হয় মানে ইয়াতে পেইণ্টিং মই নিজে কৰিছিলোঁ মটকাকেইটাত আৰু এইফালে এয়া বুদ্ধদেৱৰ ফটো এইফালে এয়াও বুদ্ধদেৱ হয় আৰু এইফালে এয়া ইয়াতে আছে এয়া চাউলুং চুকাফা আৰু এয়া ড্ৰেগন আৰু এয়া আমাৰ টাই হোম বুলি লিখাও আছে এইখন আচলতে মই ফটোকেইখন ডাউনলোড কৰি কলাজ বনাই বন্ধাই আনি দাদাক বাৰ্থডে গিফ্ট দিছিলোঁ এনেকুৱা আৰু এখন আছে সেইখন দাদাই লৈ গৈছে এইখন ইয়াতে থৈ দিছোঁ আৰু এইকেইটা মই বনোৱা মটকাকেইটাও ইয়াতে থৈ দিছোঁ And if you hit the bottom, I'm going down with you. Let's take it slow. Who cares where we gotta be? য়েল্ল' কালাৰৰ আৰু এটা বনাইছিলোঁ কিন্তু সেইটো পৰি ভাঙিয়ে থাকিলে আচলতে এইবোৰ মই লকডাউনৰ টাইমতে বনোৱা তেতিয়া মই ইউটিউব চেনেল খোলা নাছিলোঁ চ' আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কিন্তু একো নাই আকৌ কেতিয়াবা বনাম তেতিয়া আপোনালোকক দেখুৱাম আৰু মোৰ পিছফালে এইটো ড্ৰেগন দেখিছেনে এইটো মই নিজে ৱাল পেইণ্টিং কৰা হয় ফেব্ৰিকেদি কৰিছিলোঁ বাকীকেইটা ৰুমতো কিবাকিবি আঁকি থোৱা আছে বাৰু কেতিয়াবা সেইবোৰো দেখাই দিম এইটো মোৰ সবচে বেছি ভাল লাগে মই কৰা ৱাল পেইণ্টিংবোৰৰ ভিতৰত কাৰণ এইটো মই বহুত ডাঙৰকৈ আঁকিছিলোঁ কেমেৰাত ইমান ডাঙৰ ডাঙৰ লগা নাই বাৰু কিন্তু আচলিকে এইটো বহুত ডাঙৰ হয় এইফালে এয়া এতিয়া ধৰিব পাৰিছেনে মোতকৈ কিমান ডাঙৰ হয় ড্ৰেগনটো মানে এখন ৱালত গোটেইখন ৱালতে ড্ৰেগনটো অঁকা হৈছে সেইকাৰণে বেছি ভাল লাগে কাৰণ ডাঙৰকৈ অঁকা হৈছে যে আৰু এইফালে এইকেইটা মই ইয়াতে কিবাকিবি থৈছোঁ
আৰু এইফালে এখন মই টেবুল থৈ দিছোঁ, টেবুলখনৰ ওপৰতে মই টাব কেইটামানো থৈ দিছোঁ। এইজোপা হৈছে মাডাৰ অফ থাউজেণ্ডছ। মই প্ৰথম আনোতে এনেকুৱা সৰু সৰু তিনিটা পুলি আনিছিলোঁ, কিন্তু এতিয়া তেহেঁতি নিজে ডাঙৰ হয়। কিমান পুলি দিলে চাওকচোন, এইখিনি চব এনেকৈ পাতৰ পৰা সৰি সৰি এইবোৰ ইয়াতে এনেকৈ পুলি গজি গৈছেগৈ। আৰু এইফালে আছে এয়া কিবাকিবি, তললৈকো মই থৈছোঁ কিবাকিবি। আৰু ছাইডলৈ এজোপা এজোপা লাকি বেম্বু কিমান ওখ হয় চাওকচোন, ইয়াত থওঁতে থওঁতে এজোপা পূৰা ওখ হৈ গৈছে। আৰু এইফালে এডাল মোৰ আলনাডাল, আলনাডালৰ ওপৰতে মই টেডিটো থৈ দিছোঁ, টেডিটোক আলনাডালৰ ওপৰতে উঠাই থৈ দিছোঁ। আৰু এইফাললৈ মোৰ বুক চেফটো, আৰু তাৰ ওপৰতে এইকেইটা মই বনোৱা বটলাৰ থয়, এইকেইটাও মই বনোৱাই হয়। আচলতে মই আৰু কেইটামান বনাইছিলোঁ, কিন্তু সেইকেইটা মই যাক তাক গিফ্ট দি দিয়া হ'ল, তো এতিয়া মোৰ ওচৰত এইকেইটাই আছে। আৰু সেইফাললৈ সেইটো এইটো মই ৱাল পেইণ্টিং কৰিছিলোঁ, এখন পাখি আৰু ওপৰতে এইকেইজনী চৰাই বনাই থৈছোঁ। আৰু এইফালে এইখন মোৰ বিছনা, য'ত আমাৰ খামচেঙে মজা মস্তি মাৰি হামিয়াই হামিয়াই শুই আছে, শুই চামুচ মানুহ শুই থকা। আৰু সেইফালে সেইটো মোৰ পুতলা। আৰু আপোনালোকক ৰ'দটো দেখাইছোঁ চাওকচোন, বাহিৰত ইজ ৰাম, ৰ'দটো চাওকচোন। আৰু এইফালে এইটো আমাৰ ঘৰৰ সন্মুখতে বিল্ডিং এটা বনাই আছে, চ' একেবাৰে কটং কটং আৱাজ ওলাই থাকে। মোৰ ৰুমটো ইমানেই আছিলে, বেছিকৈ একো ডেক'ৰেট কৰা হোৱাই নাই, কাৰণ এইটো ৰুম আগতে দাদাৰ আছিলে। যিহেতু এতিয়া দাদা ঘৰত নাথাকে, চ' মই তাৰ ৰুমটো কব্জা কৰি লৈ ল'লোঁ। পিছে এতিয়া এইটো ৰুম মোৰ নিজৰ ৰুমগতে লগা হ'ল বাৰু। আৰু আপোনালোকৰ কেনেকুৱা লাগিলে চাই জনাব। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আশা কৰোঁ আপোনালোকে চাই ভাল পালে। তো আপোনালোকক পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম। আৰু আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। বাই বাই।